Golaghat Purohobha Nirbasanor Babe Hazur Rajnitik Dol Bigoto Pray 20 Bochor Dhori Congressor Dokhol Asil Purohobha Khon Somagoto Nirbasanor BJP Aru Agopor Mitra Jote Dokhol Koribo Boli Itimoddhe Dabi Korise Montri Ajontanoge Obosse Porjonto Kunu Eta Dolei Prathinam Ghoshona Kora Nai Golaghat Purohobhar Mut 13 Ta Koi Wardor Babe Onushito Hobo Nirbason Jonmosthan Golaghatot Agopoi Ei Porjonto BJP Ke Dabi Kori Ahise 6 Ta Koi Ward Big Brother BJP Agopok Keita Ward Eritiya Heya Ei Porjonto Nichito Hoa Nai Prathi Pradanor Kendro Kori Golaghat Agopok BJP Majot Hobo Niki Songha এইটো এটা বিভিন্ন মহলত খৰপ চৰ্চা চলিছে আৰু পৌৰসভা নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিনহে বাকী আছে গতিকে সকলো ৰাজনৈতিক দলৰ হাজু হৈ পৰা পৰিলক্ষিত হৈছে আৰু বিশেষকৈ দেখিবলৈ পোৱা গৈছে যে গোলাঘাট পৌৰসভা নিৰ্বাচনৰ বাবে ৰাজনৈতিক দল হাজু হৈ পৰিছে বিগত প্ৰায় 20 বছৰ ধৰি কংগ্ৰেছৰ দখলত আছিল পৌৰসভাখন সমাগত নিৰ্বাচনত বিজেপি আৰু অগপ মিত্ৰজোঁটে দখল কৰিব বুলি ইতিমধ্যে দাবী কৰিছে মন্ত্ৰী অজন্তানেগে অৱশ্যে এই পৰ্যায়ত কোনো এটা দলেই প্ৰাৰ্থী নাম ঘোষণা কৰা নাই ইউনিচলি কাষলৈ গৈছো গোলাঘাটত ইউনিচলি আপোনাৰ কাষলৈ আহিছো আৰু গোলাঘাট পৌৰসভাৰ 13টা ৱাৰ্ডৰ বাবে অনুষ্ঠিত হ'ব নিৰ্বাচন আৰু যদিও বা 20 বছৰ ধৰি কংগ্ৰেছৰ দখলত আছে পৌৰসভাখন এইবাৰ কেনে ধৰণৰ আকৰ্ষণী হ'ব নিৰ্বাচন ঠিক অসম গণপৰিষদ আৰু ভাৰতীয় জনতা পাৰ্টি মিত্ৰজোঁট পাৰ্টি এই আগভাৱ কিন্তু কোনো এটা দলে ইতিয়ালৈকে বৰ্তমান লগে তেওঁলোকৰ পাৰ্টি নাম তালিকা কৰা নাই গিয়া মোৰ লগত উপস্থিত আছে অসম গণপৰিষদৰ গোলাঘাট জিলা সাধাৰণ সম্পাদক আশিকু ৰহমান ডাঙৰীয়া মই তেখেতৰ পৰা পুনে পুনে জানিব যাম আপোনালোকে ভাৰতীয় জনতা পাৰ্টিৰ লগত একলগ হৈ মিত্ৰজোঁটৰ পাৰ্টি আগভাৱ আপোনালোকে কেইটা ছিটৰ কাৰণে আপোনালোকে দাবীদাৰ তো প্ৰথম কথা যে গোলাঘাট জিলাখনত যি পাঁচখনকৈ পৌৰসভা আছে এই পাঁচখন পৌৰসভাই এইবাৰ ভাৰতীয় জনতা পাৰ্টি আৰু অসম গণ পৰিষদ দলৰ মিত্ৰজোঁটে গঠন কৰিব এইটো হ'ল নিশ্চিত আৰু দ্বিতীয় কথা যে আমি ভাৰতীয় জনতা পাৰ্টি বা অসম গণ পৰিষদ দলে কিমান ছিটৰ ভিতৰত আমি কিমান ছিটত প্ৰতিদ্বন্দ্বিতা কৰিম এই কথা ডাঙৰ কথা নহয় আমাৰ মূল কথাটো হ'ল যে আমি প্ৰত্যেকটা ছিটে যাতে আমি মিত্ৰ দলৰ মিত্ৰজোঁটৰ পাৰ্টি আমি জয় কৰি আনিব পাৰোঁ তাৰ কাৰণে আমি সকলোৱে দৃষ্টি ৰাখিছোঁ আৰু সেইমতে আমি কথাখিনি আগবঢ়াই আছোঁ গতিকে কোনোবা এটা পৌৰসভাত হয়তো বিজেপিয়ে দুটা ছিট বেছিকৈ পাব কোনোবা পৌৰসভাত হয়তো এজিপিয়ে বেছিকৈ পাব সেইটো আমাৰ মাজত তেনেকুৱা কোনো কনফ্লিক্ট নাই আমি আন্তৰিকতাৰে দুয়োটা দলে আমি আলোচনাৰ মাধ্যমেৰে আমি ছিট ভাগ বটোৱাৰা কৰিছোঁ মোটামুটি আমি গোলাঘাটৰ জিলাখনত কেউটা পৌৰসভাতে পাঁচখনকৈ আমাৰ পৌৰসভা আছে পাঁচখন পৌৰসভাতে আমি ইতিমধ্যে আমাৰ ছিটৰ ভাগ বতৰা আমি চূড়ান্ত কৰিছোঁ প্ৰায় চূড়ান্ত আমি আজি আবেলিলৈকে বা অহাকালিৰ ভিতৰত আমি ছিটৰ ঘোষণা কৰিব পাৰিম আমি লগে লগে আমাৰ প্ৰাৰ্থী বাছনিৰ প্ৰক্ৰিয়া আমি প্ৰায় সম্পূৰ্ণ কৰিছোঁ গতিকে এইখিনি আমি অহাকালিৰ ভিতৰত আমি ঘোষণা কৰি আমাৰ দলৰ প্ৰাৰ্থীসকলক আমি আমাৰ নাম আমি আপোনালোকৰ মাধ্যমৰ জৰিয়তে আমি ৰাইজক জনাই দিম গোলাঘাটত যিহেতু 13টা ৱাৰ্ড 13টা ৱাৰ্ডৰ আপোনালোকে কেইটা ছিট বিচাৰিছে 13টা ৱাৰ্ডত আমি ইতিমধ্যে তিনিটাকৈ ছিট আমাৰ নিশ্চিত হৈছে আমি ভাবিছোঁ যে চাৰিটাত আমি আৰু বাকী কেইটাত ভাৰতীয় জনতা পাৰ্টীয়ে নিৰ্বাচন মই কৈছোঁৱেই যে আমি কেইটা ছিটত খেলোঁ এইটো ডাঙৰ কথা নহয় আমি যাতে পৌৰসভাখন গঠন কৰিব পাৰোঁ এইটো কথা জানে যে যোৱা 20টা বছৰ এই গোলাঘাট পৌৰসভাখন কংগ্ৰেছৰ দখলত আছিল গতিকে আমি অসম গণ পৰিষদ আৰু ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰজোঁটে আমি পৌৰসভা যাতে দখল কৰিব পাৰোঁ তাৰ প্ৰচেষ্টাহে আমি হাতত ৰাখিছোঁ আৰু সেইমতে আমি আমাৰ ষ্ট্ৰেটেজি আমি ঠিক কৰিছোঁ আৰু 20 বছৰ বিগত 20 বছৰ ৰূপা কি কি সুবিধা লাভ কৰিব গোলাঘাট বাকী ৰাইজে গোলাঘাট বাকী ৰাইজে বিগত 20 বছৰ দিন কংগ্ৰেছৰ দখলত আছিল কেনে ধৰণৰ সুবিধা লাভ কৰি না এইখিনি কথা আৰু বিশেষ বিবেচনা নকৰোঁ আমি এইটো নকওঁ যে পৌৰসভাৰ কম বেছি ক'ৰবাত ক'ৰবাত আমি শুনিবলৈ পাওঁ যে বিভিন্ন ধৰণৰ ইয়াত অনিয়মো সংঘটিত হৈছে গতিকে বৰ্তমান জনসাধাৰণে কি বিচাৰিছে চৰকাৰখনৰ যিখন মিত্ৰজোঁটৰ চৰকাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যিখন চৰকাৰ চলি আছে এই চৰকাৰখনৰ উন্নয়নৰ যি ধাৰা গতিকে আমি জনসাধাৰণৰ মাজত ইতিমধ্যে উমান পাইছোঁ যে যোৱা দিনসমূহত যেনেকৈ ধাৰাবাহিকভাৱে প্ৰত্যেকটা যিকোনো নিৰ্বাচনতেই এই মিত্ৰজোঁটৰ প্ৰাৰ্থী জয় কৰা আহিছে অসমৰ জনসাধাৰণে এইধৰণে এইবাৰো সমগ্ৰ অসমৰ লগতে গোলাঘাটতো গোলাঘাট জিলাত এই জনসাধাৰণে ভোটদাতা ৰাইজে পৌৰসভাত মিত্ৰজোঁটকেই প্ৰাৰ্থিত্ব যিসকল দিম আমি সেইসকলক জয় জয় কৰাই আমাৰ পৌৰসভা গঠন কৰাৰ কাৰণে সুবিধা প্ৰদান কৰিব
রশ্মিতা কব লাগবে গোলাঘাটর যেরোটা ওয়ার্ড আছে তেরোটা ওয়ার্ডর ইতিমধ্যে আওপকীয়াকে হলেও গণ পরিষদর তিনটা সিট যে পার সম্ভাবনা নিজকৈ আৰু প্ৰাৰ্থিত্ব প্ৰদান যিহেতু এতিয়ালৈকে প্ৰাৰ্থীৰ তালিকা চূড়ান্ত হোৱা নাই বা প্ৰকাশ পোৱা নাই কিন্তু গোলাঘাটত অগপৰ বিজেপিৰ মাজত যিহেতু যিখন প্ৰাৰ্থী লৈ তাক লৈ আচলতে ভাগ বতৰা কেন্দ্ৰ কৰি কিছু অসন্তুষ্টি চলি আছিল গতিকে সংঘাত হোৱা কিবা সূত্ৰপাত আছে নেকি বিভিন্ন যিহেতু চৰ্চা বৰ্তমান চলি আছে তেখেতে কি ক'ব বিচাৰে এই সন্দৰ্ভত যিহেতু আপোনালোকৰ পৌৰসভাখন গঠন কৰাৰ আগত বিজেপি আৰু অগপৰ লগত কিবা প্ৰাৰ্থী ভাগ বতৰাৰ লগত কিবা অসন্তুষ্ট আছে নেকি আমাৰ কোনো অসন্তুষ্ট নাই কথাটো ইতিমধ্যে জনসাধাৰণক আমি জনাইছোঁ যে আমাৰ মাজত কোনো অসন্তুষ্ট নাই আমি যিহেতু দুয়োটা দলৰ নেতৃত্বই আন্তৰিকতাৰে আমি সিদ্ধান্ত লৈছোঁ আৰু আমি এটা কনচেনচাছ যে এইকেইটা ছিটত আমি এনেধৰণে যিটো আমাৰ পপুলেশ্যন পেটাৰ্ণ আমি এনেধৰণে আমি ছিট ভাগ বতৰা কৰিছোঁ যাতে আমাৰ দুয়োটা দলৰ মাজত কোনো ধৰণৰ আমাৰ সংঘাত নাই হয় ৰশ্মিতা গোলাঘাটৰ যি অসম গণ পৰিষদ আৰু ভাৰতীয় জনতা পাৰ্টীৰ এই প্ৰাৰ্থী প্ৰদানৰ মাজত কোনো ভাগ হেৰি তেওঁলোকৰ আক্ষেপ ধন্যবাদ জনাইছোঁ ইউনিছ আপোনালৈ আৰু গোলাঘাটৰ পৌৰসভাৰ মুঠ তেৰটা ৱাৰ্ডৰ বাবে অনুষ্ঠিত হ'ব নিৰ্বাচন আৰু ইতিমধ্যে আমি জনাইছোঁ যে অগপ এই পৰ্যন্ত বিজেপিক ছটা ৱাৰ্ড দাবী কৰিছে যদিও এতিয়ালৈকে কোনো ধৰণৰ সিদ্ধান্তত উপনীত হোৱা নাই যে কেইটা ৱাৰ্ড এৰি দিয়া হ'ব এই পৰ্যন্ত নিশ্চিত হোৱা নাই আৰু গোলাঘাট অগপ বিজেপিৰ মাজত প্ৰাৰ্থিত্বক লৈ আচলতে চৰ্চা চলি থকা বুলি বিভিন্ন ধৰণে দাবী উত্থাপন কৰিছে নিশ্চয়কৈ লক্ষণীয় হ'ব প্ৰাৰ্থী তালিকা প্ৰকাশ পোৱাৰ পিছতহে কিন্তু এই পৰ্যন্ত কোনো এটা দলে প্ৰাৰ্থীৰ নাম ঘোষণা কৰা হোৱা নাই গোলাঘাট পৌৰসভা নিৰ্বাচনৰ বাবে এতিয়া প্ৰতিটো ৰাজনৈতিক দল অগপ বিজেপি সাজু হৈ পৰা পৰিলক্ষিত হৈছে বিশ বছৰ ধৰি যিহেতু কংগ্ৰেছৰ দখলত আছিল এইবাৰ অজন্তা নেওগে দাবী কৰিছে যে গোলাঘাট এইবাৰ বিজেপিৰ দখললৈ যাব যদিও সেয়া পৰৱৰ্তী সময়তে নিশ্চয় লক্ষণীয় হ'ব আকৌ পৌৰসভা নিৰ্বাচন